আজি মানে মই বিৰাট এক্সাইটেড আৰু কোনোদিনে মোৰ এনেকুৱা এক্সাইটমেণ্ট হয়তো ভিডিঅ'টো দেখা নাই আৰু মোৰ নহয় তেনেকুৱা। আৰু মই আজি এটা নতুন কামৰ পৰাৰ কাৰণে গৈ আছোঁ। এতিয়া সময় হৈছে 1:30 বাজিছে, এয়া ঘড়ী, এই ঘড়ীটো মোৰ মূৰৰ ওপৰত, আৰু 1:30 বাজিছে। মই কাপোৰ স্কুলৰ পৰা আহিলোঁ, স্কুলৰ পৰা আহি কাপোৰ কানি চেঞ্জ কৰাই নাই, চেঞ্জ কৰি কেনে মই সেই ঠাইলৈ যাম। আচলতে মই 2-3 দিনমান গৈছোঁ যদিও মই মানে ভিডিঅ' বনোৱা নাই। আৰু ক'ত যাম, কি কৰিম, মই ড্ৰেছেছ চেঞ্জ কৰি অলপমান ফ্ৰেছ হৈ লৈ আপোনালোকক জনাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, গম পাই যাব মই মানে আজি ক'ত যাম, কি কৰিম, মানে বিৰাট এক্সাইটেড, মোৰ মানে বিৰাট ভাল লাগি আছে। আৰু আজি মানে ফিল কৰিছোঁ যে হয় সঁচাকৈ মোৰ আজি বহুত মানে ভাল লাগিছে, আৰু মই মানে বিৰাট এক্সাইটেড। আৰু এনেকুৱা এক্সাইটেড মই আগতে তেনেকুৱা হোৱা নাই, আজি মানে প্ৰথম আৰু প্ৰথম। ঠিক আছে, নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ, আশা কৰোঁ আপোনালোক আটাই ভালে কুশলে আছে, ময়ো ভালে আছোঁ, মইতো বিন্দাছে। আৰু এতিয়া ড্ৰেছেছ চেঞ্জ কৰি ওলালোঁ আৰু ইমান ধুনীয়াকৈ মিলি গৈছে জানেনে, এইযোৰ কাপোৰ যে এইযোৰ কাপোৰ নতুন আজি প্ৰথম পিন্ধিছোঁ, যাত্ৰা নিশ্চয় ভালে হ'ব। আৰু মই মানে ক'ত যাম, আজি কি কৰিম, এই কথাটো মই ঘৰতো জনোৱাই, মই চব কথাই ঘৰত জনাওঁ, প্ৰথমতে ঘৰত জনাওঁ, কিন্তু মই আজি জনোৱা নাই মানে কি, মই এই কথাটো জনোৱা নাই যে মাহঁতকো মানে চবকে ছাৰপ্ৰাইজ দিম আৰু সেই বুলি ভাবিয়ে মই মানে কাকোৱে জনোৱা নাই। গতিকে ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে মানে আমাৰ ঘৰত সকলোকে মই মানে চৰি গৈছোঁ, আৰু মাত্ৰ মোৰ ষ্টাফে গম পায় কথাটো। আৰু এতিয়া যাম আৰু, বিৰাট এক্সাইটেড মই মানে, এতিয়াহে গম পাইছোঁ আচলতে ইমান এক্সাইটেড হোৱা যায় যে ভাল লাগিছে। আৰু ক'ত যাম, কি কৰিম, গৈ একদম বহি আছে, দেখাম আপোনালোকক, আপোনালোকে চাই থাকিব। এইয়া মই আহি পাই গ'লোঁ বেলতলাস্থিত হোণ্ডা শ্ব'ৰুমত, আৰু মই আজি গাড়ী ল'ম দেই, মানে দুচকীয়া বাহন ল'ম, আৰু আৰম্ভণি মই দুচকীয়া বাহনেৰে কৰিম। তেতিয়াহ'লে ব'লক ভিতৰলৈকে যাওঁ, কেনেকুৱা কেনেকুৱা গাড়ী আছে, কেনেকুৱা কেনেকুৱা ৰঙৰ গাড়ী আছে, কোনখন গাড়ী ভাল লাগে মই ল'ম। আৰু এয়া মোৰ আৰম্ভণি, দুচকীয়া বাহনেৰে মই গাড়ী লোৱাৰ মানে আৰম্ভণি কৰিলোঁ। আৰু এইটো শ্ব'ৰুমত আহি মোৰ বৰ ভাল লাগিছে, শ্ব'ৰুমটো ভাল লাগে আৰু লগতে মানুহখিনি খুব হেল্পফুল হয় আৰু আমাক বৰ ধুনীয়াকৈ বুজাই দিছে কি কি কৰিব লাগে, কেনেকৈ কৰিব লাগে, তাৰোপৰি বহুত মানে সোনকালে কামখিনি কৰি দিছে। আৰু আমাৰ তলত যেতিয়া কামখিনি হৈ গ'ল তেতিয়া আমাক ওপৰলৈকে মাতিলে আৰু ওপৰত আমি আহিলোঁ, কাৰণ বহুত কিবাকিবি ফৰ্মেলিটিছ থাকে সেইবোৰ কৰিব লগা হয়। আৰু যিহেতু মই কেছ পে'মেণ্ট কৰিম, গতিকে কেছ পে'মেণ্ট এই ওপৰত হয়, সেই গতিকে আমি ওপৰলৈকে আহিলোঁ আৰু এইটো যে কাউণ্টাৰ, এই কাউণ্টাৰটোত মই কেছ পে'মেণ্ট কৰিলোঁ। পে'মেণ্ট কৰি উঠি আকৌ কাম থাকে, ইয়াতে মাতিলে ইয়ালৈকে আহিলোঁ, ইয়াত হেনো আৰু কিবা ফিংগাৰ প্ৰিণ্ট দিব লাগে আৰু মই ফিংগাৰ প্ৰিণ্ট দিলোঁ। ফিংগাৰ প্ৰিণ্ট দিয়াৰ পিছত ইয়াৰে ওপৰৰ কামখিনি শেষ হৈ গ'ল, আকৌ আমি তললৈকে গ'লোঁ, তলত আৰু আমাৰ অলপ কাম আছে, প্ৰায় আমাৰ 2 ঘণ্টা লাগিলে আৰু কামখিনি কৰোঁতে। তাৰপিছত 2 ঘণ্টামান হৈ যোৱাৰ পিছত আমি আমাৰ গাড়ীৰ কাগজ পত্ৰ এইবোৰ পাই গ'লোঁ, এইবোৰ আমাক দি দিলে, দিয়াৰ পিছত আৰু আমাক গাড়ী চমজাই দিলে। আৰু এতিয়া আমাক গাড়ীখন দি দিলে, এইখনেই মোৰ গাড়ী, জীৱনৰ প্ৰথম দুচকীয়া বাহন, এইখন মোৰ এক্টিভা হয়। আৰু এই ল'ৰাজন যে খুব ভাল ল'ৰাজন, ইমান ধুনীয়াকৈ কথাখিনি বুজাইছে আৰু খুব হেল্পফুল হয়, বহুত ভাল লাগিছে। আৰু এই যে মই গাড়ী ল'লোঁ, আৰু এই মোৰ গাড়ীখন লোৱাৰ A to Z মানে A to Z সহায় কৰিছে মোক গৌতম দাই, আৰু গৌতম দাই এইখিনি সহায় নকৰিলে মোৰ হয়তো এতিয়া এইখিনি মানে কি গাড়ীখন লোৱাত আজি হয়তো নহ'লে হয় আৰু হয়তো আৰু পিছুৱাই গ'লহেঁতেন। সেইকাৰণে তেখেতক মই বহুত বহুত ধন্যবাদ জনাইছোঁ, তেখেতে মোক এইখিনি সহায় কৰিলে। তাৰপিছত আমি লগালগ কি কৰিলোঁ যে গণেশ মন্দিৰলৈকে গ'লোঁ। গণেশ মন্দিৰলৈকে গৈ একেলগে গাড়ীখনৰ মানে পূজা কৰা কামটো একেলগে কৰিলোঁ, যিহেতু মই বহুদিন গাড়ী চলোৱা নাই, গতিকে মই অকলেতো ঘৰত অনাৰ পিছত মই অকলে ওলাব নোৱাৰিম, দুদিনমান মই চলাব লাগিব, গতিকে আকৌ পিছ পৰি যাব পূজা কৰাৰ কাৰণে, সেয়েহে মই একেলগে পূজাটো কৰি নিলোঁ আৰু মোৰ বৰ ভাল লাগিল। পূজা চূজা কৰি গাড়ীখন একদম ধুনীয়াকৈ, একদম পূজাৰী একদম ধুনীয়াকৈ পূজা কৰাই দিলে, মোৰ মানে বিৰাট ছেটিছফাইড আৰু। আৰু এনেকৈ আমি
একদম গোটেই কামখিনি শেষ কৰিলোঁ। গৌতম দা এ টু জেড আছে আৰু তেখেতৰ কাৰণে এইখিনি সম্ভৱ হৈছে। মই বহুদিনৰ পৰাই গাড়ী ল'ম ল'ম বুলি আছিলোঁ, কিন্তু মই যিহেতু গাড়ীৰ বিষয়ে একো এটা নাজানো, গতিকে মই অকলে গৈ তেনেকৈ গাড়ী এখন লোৱাৰ কথা মই ভাবিবই নোৱাৰোঁ। গৌতম দাই মোক সেইখিনি সহায় কৰিলে আৰু তেখেতৰ কাৰণে আজি মোৰ গাড়ীখন হৈ গ'ল। ভাল লাগিছে, মোৰ বহুত ভাল লাগিছে। আমাৰ যিহেতু আৰু কি সপোনবোৰ সৰু সৰু সপোনবোৰৰ পৰাই মানে মানুহ ডাঙৰ সপোন দেখিবলৈ চেষ্টা কৰে, গতিকে মোৰ আৰম্ভণি মোৰ দুচকীয়া বাহনখনেৰে মোৰ প্ৰথম সপোনটো পূৰণ কৰিলোঁ। ইয়াৰ পিছত পাৰিলে চাৰিচকীয়া ল'ম, এইবিলাক পিছত হ'ব, কিন্তু এতিয়া আৰম্ভণি কৰিলোঁ মই দুচকীয়া বাহনেৰে। আৰু এইখন মই অকণমান চলাবলৈ চেষ্টা কৰিব লাগিব, কাৰণ বহুদিন মই চলোৱা নাই, অলপ পাহৰি যোৱাৰ নিচিনা হৈছে, গতিকে এইখন মই টানিব লাগিব আৰু, কেইদিনমান টানিব লাগিব, টানাৰ পিছতহে বাহিৰ ওলাব পাৰিম আৰু মই। আৰু যিহেতু গাড়ীখনৰ অলপ ওজনো আছে গতিকে